বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰি সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। তো বন্ধুসকল, বলক বহি আৰু কি কৰোঁ, দুদিনমান কাপোৰে ধুওঁ। আজি আপোনালোকক এটি টেকনিকেল ভিডিঅ' দিবলৈ ওলাইছোঁ যে ৱাশ্বিং মেচিনত কেনেকৈ কাপোৰ ধোয়। হয়তো আপোনালোকে চবেই গম পায়, আজিকালি বহুতেই গম পায় আৰু হয়তো কিছুমানে নাজানিব পাৰে। তো তাৰ কাৰণে আমি ইয়াৰ পৰা যিবোৰ অলপ লেতেৰা হৈছে সেইবোৰ কাপোৰ লৈ লৈছোঁ। বেছি নলওঁ, দুটামান কাপোৰ হেলাওঁ। এইটো মোৰ পায়জামা ট্ৰেকছুট, এটি স্পৰ্টিং আৰু এটি কাপোৰ। এই স্পৰ্টিংটো লওঁ, তিনিটা কাপোৰ লওঁ। তো ব্লক কেনেকৈ কাপোৰ ধোৱা আজি সেইটো আপোনালোকক দেখুৱাম, লগত থাকিব। আমি চাই লৈছোঁ পকেটত আৰু কোনো টকা পইচা কিবা আছে যদি। এইটো পকেটত নাই। এইটো পকেটত চাবৰ থাকিব লাগে। এইটোত অলপ আছে, পইচাখিনি থৈ ল'ব লাগিব, নহ'লে ভিজি চেপ্টা লাগি যাব। হৈ গ'ল কাপোৰ। তো আমি তিনিটা লৈ গৈ আছোঁ ৱাশ্বিং মেচিনত। ৱাশ্বিং কৰিবলৈ হ'লে আমি পোনপ্ৰথমে পানী দি ল'ব লাগিব। এইটো আমি চুইচ দিছোঁ, চুইচ দিয়াৰ পিছত এইটো পানী পৰি আছে। পানীটো এতিয়া আমি হয়তো বন্ধ কৰি দিম। এতিয়া পানী হৈ গৈছে, যিখিনি হ'ব লাগে। তিনিটা চাৰিটা কাপোৰত যিমান পানী লাগে সিমানখিনি পানী দি লৈছোঁ। তাৰপিছত আমি পৰ্যাপ্ত পৰিমাণে চাৰ্ফ দি লৈছোঁ, যিমানখিনি চাৰ্ফ লাগে আৰু। বেছি নিদিওঁ, মানে বেছি হয়তো লেতেৰা হোৱা নাই। তো আমি চাৰ্ফ দিলোঁ। এতিয়া চাৰ্ফখিনি মিক্স কৰি ল'ম। তো এয়া চাৰ্ফ আমি মিক্স কৰি লৈছোঁ। হয়তো মিক্স নকৰিলেও হয়, এতিয়া খালি আমি কাপোৰখিনি দিলেও হৈ যাব। তো আমি কাপোৰখিনি এতিয়া দি ল'ম। কৰি দিলোঁ। এতিয়া আমি কাপোৰ দি লৈছোঁ। তাৰপিছত আৰু এটা স্পৰ্টিং, এইটো কাপোৰ দি ল'লোঁ। এতিয়া আমি চুইচ দিম। এতিয়া 5 মিনিটৰ বাবে দিব পাৰে, 10 মিনিটৰ বাবে দিব পাৰে, 15 মিনিটৰ বাবে দিব পাৰে। আমি 10 মিনিটৰ কাৰণে দিলেই হৈ যাব, যিহেতু এইটো 10 মিনিটৰ বাবে আমি দি ল'লোঁ। 10 মিনিটৰ বাবে দিয়াৰ পিছত 10 মিনিট হোৱাৰ লগে লগে অট'মেটিক কিন্তু এইটো আকৌ বন্ধ হৈ যাব। এনেকৈ কাপোৰবোৰ ধুই থাকিব, স্পিন কৰি থাকিব, ঘূৰাই থাকিব, ধুই থাকিব, চাফা কৰি থাকিব। তাৰ 10 মিনিট হোৱাৰ লগে লগে এইটো অফত আহি যাব। অফত অহাৰ পিছে লগে লগে বন্ধ হৈ যাব। আমি ঢাকনিৰে ঢাকি দিলোঁ, যিহেতু কাপোৰ ধুই আছে, ঢাকি দিলে ভাল হ'ব। 10 মিনিট পিছত অট'মেটিক বন্ধ হৈ যাব। আৰু কেনেকৈ কাপোৰবোৰ ধুই থাকে এয়া দেখুৱাইছোঁ, চাওক। এনেকৈ মোবাইল থাকে, তলপিনেও এটি হেৰি আছে, মটৰ, সেইটো দি ঘূৰাই, এইটোও ঘূৰি থাকে, এনেকৈ ঘূৰাই থাকে। আৰু এয়া হৈ গ'ল। অলৰেডি কাপোৰ যে মোহাৰি আছিলে বা ধুই আছিলে, এইটো হৈ গ'ল। মানে এতিয়া অট'মেটিক বন্ধ হৈ যাব। 10 মিনিট দিছিলোঁ, 10 মিনিট টাইপ অভাৰ। তো এইটো ৱাৰ্ণিং দিলে, তেতিয়া আমি এইটো বন্ধ কৰিব লাগিব আৰু অট'মেটিক বন্ধ হ'বই। এতিয়া আমি চাই লওঁ কিমানখিনি ধোৱা হ'ল। মোটামুটি ধোৱা হৈছে। আৰু যদি কিবা দাগ চাগ লাগি থাকে, তেতিয়া হাতেদি কেতিয়াবা মোহাৰি দিব লাগে, পিহি দিব লাগে, নহ'লে দাগবোৰ কেতিয়াবা যাবলৈ নোখোজে। আৰু চাই লৈ আছোঁ বাৰু। এতিয়া আমি পানী পৰি আছে, এতিয়া মানে কাপোৰখিনি ধুম আৰু পখলাম। এতিয়া আমি ইয়াত হ'ব, ড্ৰেইন কৰিব লাগিব। ড্ৰেইন চেক্টৰ কৰিলে পানীখিনি ওলাই যাব। এনেকৈ মেচিনৰ পৰা পানীখিনি এতিয়া ওলাই গৈ আছে, ঘোলা পানী। আৰু এতিয়া কাপোৰখিনি ধুই ল'ব। এতিয়া কাপোৰখিনি পখলোৱাৰ কাম শেষ হৈ গ'ল। এতিয়া আমি শুকোৱাৰ কাৰণে আৰু এইটো হেৰিত দিম, ইয়াত সোমাই দিম। ইয়াত সোমাই দিয়াৰ লগে লগে আপোনাৰ কাপোৰখিনি মেক্সিমাম শুকাই যায়। আৰু ইয়াতো পানী দি কেনে আপুনি পখলাব পাৰে, পানী দি কেনে একবাৰ পখলাই ল'ব পাৰে। তো আমি একবাৰ পানী দি কেনে পখলাই ল'ম। কাপোৰখিনি আমি ইয়াত দিম। আমি কাপোৰখিনি দি আছোঁ বাৰু। আৰু কাপোৰখিনি দিয়াৰ পিছত একবাৰ ইয়াতে পখলাই লওঁ ভালকৈ। আৰু এইটো যে ঢাকনি দি ঢাকি দিব, আৰু কাপোৰখিনি সমান কৰি দিব লাগিব। সমান কৰি নিদিলে এইটো বস্তুটো ঘূৰিব, যেতিয়া ঘূৰিব তেতিয়া সমানকৈ নুঘূৰে, মানে কঁপি থাকিব। তো আমি সমানকৈ দি দিলোঁ আৰু একবাৰ পখলাই লৈছোঁ পানী দি কেনে। এতিয়া আমি কাপোৰখিনি সমান কৰি দি লৈছোঁ। এতিয়া আমি চুইচ দিম, শুকাই যাব পানীখিনি, যিমানখিনি আছে পানী মানে ওলাই যাব। এইটো চুইচ দি লৈছোঁ। এইটো আপুনি কিমানখিনি কাপোৰ শুকাব, 10 মিনিট
20 মিনিট 30 মিনিট আধা ঘণ্টা এনেকুৱা বহুত আছে 10 মিনিট দিলে হৈ যাব আৰু এনেকুৱা চাওক কপনি উঠি যায় বহুত ঘূৰি আছে ঘূৰি কিনে কাপোৰখিনি মেক্সিমাম হয়তো শুকাই যাব এইটো আমি 10 মিনিট দিছোঁ শুকাই যোৱাৰ মেইন কাৰণ হৈছে এইটো হৈছে আপোনাৰ মেক্সিমাম বস্তু হেৰি হয় পানী একদম চেপি একদম চব ওলাই দিয়ে মানে কাপোৰৰ পৰা চব পানী ওলাই দিয়ে চেপি চেপি এইটো হৈ গ'ল 10 মিনিট হৈ যোৱাৰ পিছত বন্ধ কৰিলে এনেকৈ অট'মেটিক বন্ধ হৈ যাব আৰু এইটো ব্ৰেক মাৰি দিছে চাওক চাউণ্ডটো কমি গৈছে অলৰেডি ইফালেও অফ হৈ গৈছে তো আমি চাই লৈছোঁ এইটো খোলাৰ লগে লগে একদম ব্ৰেক মাৰি দিয়ে এইটো চাওক কাপোৰ মানে মেক্সিমাম সংখ্যক শুকাই গৈছে একেবাৰে একদম ড্ৰাই হৈ গৈছে দেখিলে আৰু এইটো আছিল পাইজামাটো সেইটো অলপ কম হ'ব তথাপি যিমানখিনি শুকাইছে ভালেখিনি এতিয়া খালি ৰ'দত অলপ সময় মেলি দিলেই হৈ যাব তেনেকৈ কাপোৰবোৰ প্ৰথমে ধুই কেনে তাৰপিছত শুকাই কেনে এনেকৈ আকৌ ড্ৰাই কৰা হয় তো আমি ড্ৰাই কৰি দিলোঁ এতিয়া এইবোৰ অলপ ৰ'দত মেলি দিলে শেষ হৈ যাব তো ঠিক আছে ভিডিঅ'টো কেনেকুৱা লাগিলে বন্ধুসকল জনাব ধন্যবাদ জয় অসম